নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো দৰ্শকসকল আজি ৰাতিপুৱা ৰাজ্যখনৰ লগতে আন্তৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিব তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ ব্যৱসায়িক ভাবুকি দি বিপদত শৃংখল চলি অসমীয়া আৰু বঙালীৰ মাজত বিভেদ সৃষ্টিৰ অভিযোগত এজাহাৰ দাখিল অসমীয়া আৰু বঙালীৰ মাজত বিভেদ সৃষ্টিৰ চেষ্টা কৰাৰ অভিযোগত শৃংখল চলিহাৰ বিৰুদ্ধে শিলচৰত গোচৰ শিৱসাগৰত বঙালী ব্যৱসায়িক ভাবুকি দিয়াৰ বাবে বীৰ লাচিত সেনাৰ শৃংখল চলিহাৰ বিৰুদ্ধে শিলচৰ সদৰ থানাত গোচৰ ৰুজু কৰে বৰাক ডেমক্ৰেটিক যুৱ ফ্ৰণ্ট নামৰ এটা বঙালী ছাত্ৰ সংগঠনে সংগঠনটোৰ মুখ্য আহ্বায়ক কল্পানম্ব গুপ্তই গোচৰ ৰুজু কৰি সংবাদ মাধ্যমৰ আগত কয় যে শৃংখল চলিহাৰ এনে পদক্ষেপ কেতিয়াও গ্ৰহণযোগ্য নহয় অসমত বসবাস কৰা অসংখ্য বঙালী আৰু অসমীয়াবাসীৰ দীৰ্ঘদিনৰ সুসম্পৰ্কক নষ্ট কৰি বিভেদ সৃষ্টি কৰাৰ উদ্দেশ্যেৰে ইচ্ছাকৃতভাৱে এনে কাৰ্য সংঘটিত কৰিছে শৃংখল চলিহাই তেওঁ লগতে কয় যে লাচিত বৰফুকনৰ ধৰি এজন মহাপুৰুষৰ নাম বদনাম কৰাৰ বাবে বীৰ লাচিত সেনা নামৰ সংগঠনটোৱে সমাজত বিষ বাষ্প বিয়পাইছে যাৰ বাবে তেওঁলোকে শীঘ্ৰেই শৃংখল চলিহাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনায় ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে যান বাহনৰ চালকগৰাকীৰ বাবে জৰুৰী খবৰ আহি আছে বিএড যান বাহন চালকসকলৰ বাবে অতি জৰুৰী খবৰ দেশত অচিৰেই প্ৰৱৰ্তন হ'ব বি এইডছ ৰেজিষ্ট্ৰেশ্যন পদ্ধতি নতুন ৰূপত ল'ব পাৰিব আপোনাৰ গাড়ী বাইকৰ নম্বৰ প্লেট বি এইডছ নম্বৰ প্লেটেৰে দেশজুৰি চলাব পাৰিব গাড়ী কি এই বি এইডছ নম্বৰ প্লেট কি আছে ইয়াৰ সুবিধা বি এইডছ নম্বৰ প্লেটৰ গৰাকীয়ে পাব বিভিন্ন সুবিধা কৰ্মসংস্থাপনৰ বাবে বিভিন্ন ৰাজ্যলৈ যান বাহন লৈ যোৱাসকলৰ বাবে হ'ব যথেষ্ট সুবিধা অন্য ৰাজ্যত পৃথকে যান বাহন পঞ্জীয়ন কৰাৰ প্ৰয়োজন নাথাকিব পূৰ্বে এবছৰৰ ভিতৰত পঞ্জীয়ন কৰাৰ নিয়ম আছে বগা ৰঙৰ হ'ব এই বিশেষ নম্বৰ প্লেট টেক্সৰ ক্ষেত্ৰতো বিশেষ সুবিধা লাভ কৰিব বি এইডছ নম্বৰ বাহনৰ গৰাকীয়ে ইয়াৰ লগতে দৰ্শকসকল তিনি নম্বৰ খবৰটি হৈছে পি এম কিষাণত ব্যাপক দুৰ্নীতি আমচুৰ আন্দোলনৰ হুংকাৰ পি এম কিষাণৰ ধনৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ হিতাধিকাৰী বাছনিটো ব্যাপক কেলেংকাৰী কামৰূপ জিলাত 8000 ভুৱা হিতাধিকাৰী থকা বুলি উল্লেখ আমচুৰ সংবাদমেলযোগে দুৰ্নীতিৰ তথ্য উদঙালে সংগঠনটোৱে শীঘ্ৰেই ব্যৱস্থা ল'বলৈ চৰকাৰক আহ্বান ব্যৱস্থা নল'লে আন্দোলনৰ হুংকাৰ আমচুৰ পি এম কিষাণৰ ধনৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ হিতাধিকাৰী বাছনিটো ব্যাপক কেলেংকাৰী কামৰূপ জিলাত 8000 ভুৱা হিতাধিকাৰী থকা বুলি উল্লেখ কৰিছে আমচুৰ ইয়াৰ লগতে দৰ্শকসকল চাৰি নম্বৰ খবৰটি হৈছে দিল্লীত অখিল গগৈ তাৰ লগতে পীয়ুষ হাজৰিকাৰ চাই পে চৰ্চা দিল্লীত অখিল গগৈ তাৰ লগতে পীয়ুষ হাজৰিকাৰ চাই পে চৰ্চা দিল্লীত একেলগে বহিল অখিল গগৈ তাৰ লগতে পীয়ুষ হাজৰিকা অসম হাউচত দুয়োজনৰে চাই পে চৰ্চা অসম হাউচৰ 102 নং কোঠাত দুয়োৱে খালে একাপ চাহ অৱশ্যে ৰাজনৈতিক নহয় মন্তব্য কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই সমষ্টিৰহে কথা পাতিলে দুয়োজন নেতাই পীয়ুষ হাজৰিকাই ক'লে সাক্ষাৎ বুলি নক'ব সাক্ষাৎ বুলি ক'লে অখিলেও বেয়া পাব বুলি পীয়ুষ হাজৰিকাই মন্তব্য প্ৰকাশ কৰিছে ইয়াৰ লগতে দৰ্শকসকল পাঁচ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে চাকৰি দিয়াৰ প্ৰলোভন দি মহিলাক যৌন নিৰ্যাতন কৰাৰ অভিযোগ কংগ্ৰেছ জিলা অধ্যক্ষৰ বিৰুদ্ধে অভিযোগ অনুসৰি বিহাৰৰ জুমুই জিলাৰ কংগ্ৰেছৰ অধ্যক্ষ হৰেন্দ্ৰ সিং আৰু তেওঁৰ মিত্ৰ ৰামানুজ সিঙৰ বিৰুদ্ধে এই গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে মহিলাগৰাকীৰ মতে আৰক্ষী বিভাগত চাকৰি দিয়াৰ প্ৰলোভন দি দুই অভিযুক্তই মহিলাগৰাকীক হোটেললৈ নি শাৰীৰিক পৰীক্ষা কৰাৰ চলেৰে যৌন সম্বন্ধ স্থাপন কৰিছিল মহিলাগৰাকীৰ পৰা দুই অভিযুক্ত ই কমেও 1.5 লাখ টকা লৈছিল মহিলাগৰাকীৰ অভিযোগ মৰ্মে দুই কংগ্ৰেছ নেতাই আন এগৰাকী মহিলাক হোটেললৈ আনিব দিছিল আৰু যেতিয়া আন এগৰাকী মহিলাক আনিছিল তেতিয়া তেওঁৰ লগতো শাৰীৰিক সম্পৰ্ক স্থাপন কৰি ফটো ভিডিঅ' সংগ্ৰহ কৰি ৰাখে কিন্তু বহুদিন অপেক্ষা কৰাৰ পিছতো মহিলাগৰাকীয়ে চাকৰি নাপালে আৰু টকাও ঘূৰাই নিদিলে ইয়াৰ পিছতেই মহিলাগৰাকীয়ে এজাহাৰ দাখিল কৰে আনহাতে এই অভিযোগ মিছা বুলি কৈছে দুই কংগ্ৰেছ নেতাই
ইয়াৰ লগতে দৰ্শকসকল ছয় নম্বৰ খবৰটি হৈছে ডিমাহাস বৰবৰকাণ্ডৰ উচিত তদন্তৰ দাবী মুখ্যমন্ত্ৰীক সাক্ষাৎ আমচুৰ ডিমাহাস বৰবৰ হত্যাকাণ্ডৰ উচিত তদন্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ আমচুৰ প্ৰতিনিধিৰ হত্যাৰ বলি হোৱা পৰিয়ালক উপযুক্ত সাহায্যৰ দাবী আমচুৰ ডিমাহাসৰ দুয়াংমুখত সংঘটিত হৈছিল নিশংস ঘটনা দুৰ্বৃত্তই হত্যা কৰি জ্বলাই দিছিল ট্ৰাকসহ কেইবাজনো চালকক দুই এদিনৰ ভিতৰতে দুৰ্ভগীয়া পৰিয়ালক সহায় কৰিব বুলি আশ্বাস মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইয়াৰ লগতে দৰ্শকসকল সাত নম্বৰ খবৰটি হৈছে হিমন্তৰ লগত একেলগে আছোঁ একেলগে থাকিম হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ হাগ্ৰামা মহিলাৰী হিমন্ত বিশ্ব শৰ্মাৰ লগত একেলগে আছোঁ একেলগে থাকিম এইবুলি মন্তব্য প্ৰকাশ কৰিছে হাগ্ৰামা মহিলাৰীয়ে বিজেপিৰ লগত পুনৰ মিত্ৰতাৰ পক্ষপাতি হাগ্ৰামা মহিলাৰী হিমন্ত বিশ্বই অসম ভালকৈ শাসন কৰিছে এই কথা মুখ্যমন্ত্ৰীক কৈ আহিছে হাগ্ৰামা মহিলাৰীয়ে নৱশৰণীয়াকো সাক্ষাৎ কৰিলে হাগ্ৰামা মহিলাৰীয়ে ইয়াৰ লগতে দৰ্শকসকল আঠ নম্বৰ খবৰটি হৈছে মমতা বেনাৰ্জী অসমলৈ আহিলে মই ৰঙাদলিচা পাৰি দিম পিছে গৈ কি কৰিব মোৰ আশীৰ্বাদ লৈ গুচি আহিব লাগিব হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য প্ৰকাশ অসম তথা উত্তৰ পূবৰ ৰাজনীতিত সোপনি পুতিবলৈ চেষ্টা কৰা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী তথা তৃণমূল কংগ্ৰেছৰ মুৰব্বী মমতা বেনাৰ্জীক বংগতে তুলাধনা দিলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিলিগুৰিত আজি হিমন্ত বিশ্ব শৰ্মাই কটাক্ষ কৰি কয় যে মমতা বেনাৰ্জী অসমলৈ আহিলে তেওঁ মমতা বেনাৰ্জীক ৰঙাদলিচা পাৰি দিব হিমন্ত বিশ্ব শৰ্মাই কয় মই তেওঁক ৰঙাদলিচা পাৰি অসমলৈ আদৰণি জনাম কাৰণ তেওঁ মমতা বেনাৰ্জী যিমান বেছি অসম আৰু ত্ৰিপুৰা ভ্ৰমণ কৰিব সিমানেই বেছি বিজেপিৰ লাভ হ'ব তেওঁ আৰু কয় অসম আৰু পশ্চিমবংগত একেলগে নিৰ্বাচন হৈছিল কিন্তু অসমত এটা ঘৰলৈও কোনেও শিলগুটি মৰা নাছিল কিন্তু পশ্চিমবংগত আদালতে CBI তদন্ত দিবলৈ বাধ্য হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় সুস্মিতা দেৱ আৰু TMCৰ মুৰব্বী মমতাই কেৱল AIUDF আৰু কংগ্ৰেছৰ ভোটে বিভাজন কৰিব যিটোৱে BJPক লাভান্বিত কৰিব মমতা বেনাৰ্জী অসমলৈ আহিব এই সম্পৰ্কে সাংবাদিকে প্ৰশ্ন সোধাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আকৌ কয় যে অসমলৈ গৈ মমতা বেনাৰ্জীয়ে কৰিবলৈ কি আছে গৈ মাৰ আশীৰ্বাদ লৈ গুচি আহিব লাগিব উল্লেখ্য যে শেহতীয়াকৈ অসমত ভেটি মজবুত কৰিবলৈ অখিল গগৈ আৰু সুস্মিতা দেৱক মোহৰা কৰি লৈছিল মমতা বেনাৰ্জীয়ে সুস্মিতা দেৱে কংগ্ৰেছ এৰি ইতিমধ্যে তৃণমূল কংগ্ৰেছত যোগদান কৰিছে উল্লেখ্য যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিলিগুৰিত মৰিলীৰ প্ৰাক্তন বিধায়ক আলোক ঘোষৰ ঘৰলৈ গৈ প্ৰয়াত বিধায়কজনক শ্ৰদ্ধাঞ্জলি জনাই ইয়াৰ লগতে দৰ্শকসকল আঠ নম্বৰ খবৰটি হৈছে অখিল গগৈ দুতলীয়া মানুহ একেবাৰে বিশ্বাস কৰিব নোৱাৰি কটাক্ষ কৰিছে কংগ্ৰেছৰ ৰকিবুল হুছেইনে অখিল গগৈৰ দিনত এটা ৰাতি এটা অখিলক বিশ্বাস কৰিব নোৱাৰি দিল্লীত কংগ্ৰেছ যুৱৰাজ ৰাহুল গান্ধীক সাক্ষাতৰ প্ৰাক্যক্ষণত এই ক্ষোভ ব্যক্ত কৰে বিৰোধী দলপতি ৰকিবুল হুছেইনে ৰকিবুল হুছেইনে কোৱা মতে অখিল গগৈৰ সমানে সমানে মহাজোঁটত থকা AIUDFকো সহজভাৱে নলয় কংগ্ৰেছে নিৰ্বাচনৰ পাছতে পাভলুটি মাৰিলে AIUDFয়ে সেয়েহে AIUDFৰ পৰা আঁতৰি অহাৰ এয়া এক সুবৰ্ণ সুযোগ আখ্যা ৰকিবুল হুছেইনৰ বিৰোধী AIUDFয়ে শাসক পক্ষক সমালোচনাৰ পৰিৱৰ্তে সময়ে সময়ে সমৰ্থনে আগবঢ়াই আহিছে গতিকে এতিয়া AIUDF BJPৰ গোপন মিত্ৰতাৰ গোন্ধ পাইছে ৰকিবুল হুছেইনে ৰকিবুল হুছেইনে লগতে কয় যে AIUDF মহাজোঁটত থকাৰ বাবে কংগ্ৰেছৰ বৃদ্ধি হোৱা নাই আসন বিপৰীতে কংগ্ৰেছৰ বাবে AIUDF লাভান্বিত হৈছে উল্লেখ্য যে কংগ্ৰেছ হাইকমাণ্ডেই এতিয়া নিৰ্ণয় কৰিব কংগ্ৰেছ মহাজোঁটৰ ভৱিষ্যত অৱশ্যে অহা 30 আগষ্টত কংগ্ৰেছৰ কৰ কমিটিৰ বৈঠকৰ পিছতে স্পষ্ট হ'ব কংগ্ৰেছ AIUDFৰ লগত থাকিবনে আঁতৰিব ইয়াৰ লগতে দৰ্শকসকল ন নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে নিজৰ ভুলৰ বাবে অসমত হ'ব পাৰে সম্পূৰ্ণ লকডাউন দেশত পুনৰ বৃদ্ধি কোভিড আক্ৰান্তৰ সংখ্যা এদিনতেই 45,083 জন আক্ৰান্ত হৈছে মহামাৰী কৰোণা ভাইৰাছত কেৰালাত এদিনতেই 70% বৃদ্ধি কোভিড আক্ৰান্তৰ সংখ্যা কেৰালাত 24 ঘণ্টাৰ ভিতৰত 31,265 জন আক্ৰান্ত হৈছে মহামাৰী কৰোণা ভাইৰাছত ইফালে 24 ঘণ্টাত কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে মহাৰাষ্ট্ৰত 4,831 জন তাৰ লগতে তামিলনাডুত 1,551 জন ইফালে 24 ঘণ্টাত আক্ৰান্ত হৈছে অন্ধ্ৰপ্ৰদেশত 1,321 জন তাৰ লগতে কৰ্ণাটকত 1,229 জন মহামাৰী কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে ভাৰতত 24 ঘণ্টাত মৃত্যু হৈছে 460 গৰাকীৰ
ছেপ্টেম্বৰত কোভিডৰ তৃতীয় ঢৌ আহিব বুলি নীতি আয়োগৰ সতৰ্কবাণী। একেৰাহে সাত দিন ধৰি দেশত বৃদ্ধি পাব ধৰিছে কোভিড আক্ৰান্ত। ইয়াৰ বিপৰীতে অসমত ছেপ্টেম্বৰৰ পৰা শিথিল কৰি দিয়া হ'ব চলিব বাছ, খুলিব বিদ্যালয়। যদিহে জনসাধাৰণ সতৰ্ক নহয় পৰিস্থিতি ভয়াৱহ হ'ব অসমত। তেনেক্ষেত্ৰত এইবাৰ অসমত সম্পূৰ্ণ লকডাউন হ'ব স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিয়ে সতৰ্কবাণী। পৰিস্থিতি আকৌ বেয়া হ'লে অসমত এইবাৰ সম্পূৰ্ণ লকডাউন দিয়া হ'ব। দেশত পুনৰ বৃদ্ধি কোভিড আক্ৰান্তৰ সংখ্যা, এদিনতে 45,083 আক্ৰান্ত হৈছে মহামাৰী কৰোণা ভাইৰাছত। ইয়াৰ লগতে দৰ্শকসকল, 10 নম্বৰ শেহতীয়া খবৰটি হৈছে উপ নিৰ্বাচন আহি আছে, কঁকালত টঙালী বান্ধিছে কংগ্ৰেছ ভূপেন বৰা, তাৰ লগতে গৌৰৱ গগৈৰ উপস্থিতিত। ইফালে গোসাঁইগাঁৱত কংগ্ৰেছৰ কৰ্মী সভা। অসম বিধানসভাৰ উপ নিৰ্বাচন সমাগত, 6টাকৈ সমষ্টিত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন। যিকোনো দিনত উপ নিৰ্বাচনৰ অধিসূচনা জাৰি কৰিব পাৰে নিৰ্বাচন আয়োগে। গোসাঁইগাঁও বিধানসভা সমষ্টিতো অনুষ্ঠিত হ'ব উপ নিৰ্বাচন। সমাগত উপ নিৰ্বাচনক লৈ শাসক বিৰোধী দলৰ দেখা গৈছে তৎপৰতা। আগন্তুক উপ নিৰ্বাচনলৈ লক্ষ্য ৰাখি কংগ্ৰেছ দলে এতিয়াৰে পৰা দলৰ ভেটি মজবুত কৰাৰ বাবে উপ নিৰ্বাচন অনুষ্ঠিত হ'ব লগা সমষ্টিত দলীয় কৰ্মী সমৰ্থকক লৈ কৰ্মী সভা অনুষ্ঠিত কৰি কৰ্মী সমৰ্থকসকলৰ মনোবল বৃদ্ধিৰ চেষ্টা অব্যাহত ৰাখিছে। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নৱনিযুক্ত সভাপতি ভূপেন বৰা, সাংসদ গৌৰৱ গগৈ আৰু কংগ্ৰেছ দলৰ কেইবাজনো বিধায়কৰ উপস্থিতিত গোসাঁইগাঁও মহকুমাৰ তেলিপাৰাস্থিত কৃষি গৱেষণা কেন্দ্ৰৰ সভাকক্ষত 28 নং গোসাঁইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত কংগ্ৰেছ দলৰ বিভিন্ন পৰ্যায়ৰ নেতাকৰ্মী তথা কংগ্ৰেছৰ সমৰ্থকসকলৰ উপস্থিতিত কৰ্মী সভা অনুষ্ঠিত হয়। বিগত বিধানসভা নিৰ্বাচনত 28 নং গোসাঁইগাঁও বিধানসভা সমষ্টিৰ পৰা মহাজোঁটৰ প্ৰাৰ্থী মাৰ্জেন্দ্ৰ নাৰ্জৰীয়া জয়লাভ কৰিছিল, কিন্তু কৰোণাত আক্ৰান্ত হৈ তেওঁৰ মৃত্যু হোৱাত সমষ্টিটোত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব। সমষ্টিটোৰ কংগ্ৰেছ কৰ্মী তথা সমৰ্থকসকলে উপ নিৰ্বাচন এইবেলি কংগ্ৰেছ দলৰ প্ৰাৰ্থী পক্ষেপ কৰাৰ দাবী জনায়। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।